Hola lo tu malo di mane Hola lo amor hoy na soni Hola lo tu malo di mane Hola lo amor hoy na soni Hola lo ya no lo hoy ki mane na mo khuslai bele eta gal na laloy monuze morile laloy kandibo ne lage laloy putibo ne lage gatot paponi ko eta jonopriyo gan laloy asa kohor koy dekhe bi dekhe aloron tuli ahise ei gitue kintu kor pura kene koi papone hongro korisil ei git laloy tomare bejarat এই গানটো সোমাইছে পাপনৰ কিহিলি এলবামত। এলবামটোত বিহু নামৰ সংগ্ৰহ বুলি লিখা থাকিলেও ক'তো উল্লেখ নাই বিহু গীতটো ক'ৰ পৰা সংগ্ৰহ কৰা। তাতেই আক্ষেপ এইগৰাকী মহিলাৰ। এইগৰাকী আইতাৰ দাবী তেওঁৱে শিকাইছিল হেনো পাপনক লালৈ গীতটো। বেয়া লাগে আকৌ সেইকাৰণে সি ইমান টকা সাঁচিছে ঘটিছে মই এনেই গ'ল সেইখিনিতে মোক ফুচলাই পেলাই গালে লালৈ মই নোজে মৰিলে লালৈ কান্দি। পিছে কোন এইগৰাকী মহিলা? মহিলাগৰাকী ডিব্ৰুগড়ৰ মধুপুৰৰ দেউৰী গাঁৱৰ নামতী আইতা ৰূপে পৰিচিত এইগৰাকী মহিলাৰ নাম বকিতৰা দেউৰী। এইগৰাকী আইতাই চকুৰ পচাৰতে হঠাতে সৃষ্টি কৰি গাব পাৰে বিহু নাম। এই আইতাগৰাকীৰ কাষলৈ গৈ হেনো পাপনে শিকিছিল লালৈ গীতটি। কেৱল পাপনেই নহয়, কৃষ্ণমণি চুতীয়াৰ দৰে বহু শিল্পীয়ে হেনো এইখন গাঁৱত আহি শিকি গৈছে বহু থলুৱা নাম। সেইদিনাখন মই কৃষ্ণমণি চুতীয়াৰ ইয়াত হেৰিতে মিটিঙত এবাৰ যাওঁতে লগ পাইছিলোঁ দেই, মাতোঁ বুলি গৈছিলোঁ। আমাৰ এতিয়া সাহস নাই দেই, ডাঙৰ মানুহবোৰ ফটোকপি মাত লগাবলৈ ভয় লাগিলে নাই, খুব চেষ্টা কৰিছিলোঁ মই চিনাকি ল'ম গৈ বুলি। একাংশ চহালোকেই ধৰি ৰাখিছে হেৰাই যাব খোজা এনে নামবোৰ। পাপনৰ দৰে শিল্পীসকলে এনে নামসমূহ বিশ্বৰ প্ৰান্তে প্ৰান্তে জনপ্ৰিয় কৰি এক মহৎ কাম কৰি আহিলেও এইসকল চহা শিল্পীকো সমাজত পৰিচয় কৰি দিয়াৰ থল নিশ্চয়কৈ আছে। অংগৰাগ মহন্ত এগৰাকী খুব ভাল শিল্পী। তেখেতে অসমৰ সংস্কৃতিৰ কাৰণে, অসমীয়া সংগীতৰ কাৰণে তেওঁ যথেষ্টখিনি কাম কাজ কৰিছে, যিয়ে আজি আমাৰ বিশ্বজোৰা প্ৰসিদ্ধিও লাভ কৰিছে অসমীয়া সংগীতে। এইটো এটা খুব ভাল কথা, আদৰণীয় কথা। কিন্তু যেতিয়া লোক সংস্কৃতিত যিকোনো সমল বিচাৰি, তথ্য বিচাৰি, যেতিয়া মই মধুপুৰ দেউৰী গাঁৱলৈ গ'লোঁ, দেউৰী গাঁৱত যেতিয়া এগৰাকী 70 বছৰৰ ঊৰ্ধৰ এগৰাকী আইতা বগীতৰা দেউৰী, তেখেতক যেতিয়া লগ পালোঁ, তেখেতে তেতিয়া এটা কথা ক'লে যে তেখেতৰ ওচৰতে শিকিবৰ কাৰণে বহুবিলাক শিল্পী আহিছে, অংগৰাগ মহন্ত আহিছে, কৃষ্ণমণি চুতীয়াকে আদি কৰি বহুত ডাঙৰ ডাঙৰ শিল্পী তেখেতৰ ওচৰলৈ আহিছে। এতিয়া তেখেতৰ কথা হ'ল, তেখেতৰ অভিযোগ হ'ল যে এই গীতটো গাই অংগৰাগ মহন্ত আজি ইমান এটা পৰ্যায় পাইছেগৈ, কিন্তু আজি সেইগৰাকী শিল্পীয়ে তেখেতক আজি কোনো ধৰণৰ খবৰ লোৱা নাই আৰু স্বীকৃতিও নিদিলে। ব্যুরো রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। লালৈ মই নোজে মৰিলে লালৈ কান্দিব নেলাগে লালৈ পুতিব নেলাগে।